राज्य कपाय जोवा मरियनिर देवाशीष गगोई हत्याकांडर एटा पखे कुकलिल किन्तु आसिओ क्षिप्रगति ताक पढ़ा नाई तदंत जाक लो एतिया चरम हताशात भुगिछे दुर्भगिया पितृ मातृ देवबारे ए समग्र घटनार तदंत प्रक्रियात आरक्षीर पक्षपातित्वमूलक आचरणर अभियोग तुलि आसुसह देवाशीषर पितृ मातृये राजपथत प्रतिबाद साब्यस्त करे दोषीये कठोर शास्ति पाबई लागिब बुलि तीव्र हुंकार दिए आसुए राज्य कपाय जो देवाशीष गगोई हत्याकांड तदंतर नाम भेकु भावना न्याय विचार राजपथत पितृ मातृ और भग्नी मरियनिर गाभरु पर्वत सहबागिचात एदल उन्माद लोकर जिघांसार बलि हुआ देवाशीष हत्याकांडर तदंतर नाम कि चलिछे देवाशीष गगोई हत्याकांडर तदंतर नाम मरियनी आरक्षीये भेकु भावना चलाई अहार अभियोग उत्थापन कर राजपथत प्रतिबदत नामिल प्रयात देवाशीषर पितृ मातृ और भग्नी आह्वान जानाइछो जाते न्याय प्रक्रिया क्षिप्रतारे करिब लागे दोषी दोषीक दृष्टान्तमूलक शास्तिर लगते फाँसी अर्डार हब लगे और आमार लराटोए आमि पितृ हिसाबे कैछो आरो शेष हत्यार माने सिद्धान्त हब लगे आमि एटा कथा बारम्बार आमि सरकार और प्रशासनको आह्वान जानाइ आछो जे एजन आमार जिजन जिजन आमार लराटोर लगत अति क्लोज आछिल हेमंत नायक তেও থানার পৰা এৰিয়া হৈছে কি কাৰণে হেমন্ত নায়কক আজি থানার পৰা এৰিয়া হৈছে যে এই তদন্ত প্ৰক্ৰিয়া যাতে ৰাজনৈতিকৰ কৰিব নালাগে আমি সকলো দল সংগঠনলে আহ্বান কৰাইছো অকল দেৱাশীষ জ্যোতি গগৈ নহয় সকলোৰে পিতে আমি যাতে একোজন গৈ সন্তান হেৰুৱাব লগা নহয় কাৰো সন্তান আজি যি হেৰুৱাইছে আমাৰ সপোনবোৰ তেওঁলোকে থানবান কৰি দিলে গতিকে কাৰো যাতে এই সপোনবোৰ থানবান হোৱাৰ প্ৰক্ৰিয়া নকৰে তাৰ বাবে চৰকাৰ আৰু প্ৰশাসনে আৰু ন্যায়পালিকাই যাতে উচিত তদন্ত কৰি কঠোৰ শাস্তি দিয়াৰ ব্যৱস্থা এটাৰ আহ্বান জনাইছোঁ দেৱাশীষ গগৈ হত্যা কৰা আজি ষোল্ল দিন অতিক্ৰম কৰিলে ষোল্ল দিনৰ পাছত আজিৰ তাৰিখলৈ যেনেধৰণে তদন্ত প্ৰক্ৰিয়া কৰিব লাগিছে সেই তদন্ত প্ৰক্ৰিয়া কৰা আমাৰ পৰিলক্ষিত হোৱা নাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ হাতত গৃহ বিভাগ আছে গৃহ বিভাগটো সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে তাৰ লগে লগে যোৰহাট জিলা প্ৰশাসন আৰু যোৰহাট আৰক্ষী প্ৰশাসন সম্পূৰ্ণ ব্যৰ্থ হ'ল আদিত্য দাসে যিটো ভিডিঅ' কৰিছিল বা দেৱাশীষ গগৈ গোটেই তথ্য তেওঁ গুৰিত আছে কিন্তু আজিৰ তাৰিখলৈ কিন্তু জিলা প্ৰশাসনে আদিত্য গগৈৰ পৰা কোনো এটা ষ্টেটমেণ্ট লোৱা নাই এই কথাটোৱে এক উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছোঁ ন্যায়িক তদন্ত বিচাৰিছোঁ আৰু ইয়াৰ দোষীয়ে কঠোৰৰ পৰা কঠোৰতম শাস্তি পাব লাগে দেৱাশীষ গগৈ হত্যাৰ লগত জড়িত যিসকল ব্যক্তি আৰু প্ৰধানকৈ বাগানৰ যিজন পৰিচালক আৰু সহপৰিচালক সেই সময়ত ঘটনাৰ স্থলীত উপস্থিত থকাৰ পাছত আজিৰ তাৰিখলৈকে বাগান পৰিচালক দুজনক পৰিচালক আৰু সহপৰিচালক তদন্তৰ আওতালৈ কি কাৰণে যোৰহাট জিলা প্ৰশাসন আনিব পৰা নাই ষোল্ল দিন উকলিল এই বৰ্বৰ হত্যাকাণ্ডৰ মাথো পোন্ধৰজন লোকক গ্ৰেপ্তাৰ কৰি স্তব্ধ হৈ পৰিল আৰক্ষীৰ তদন্ত আৰক্ষীৰ এনে হেমাহিৰ বিৰুদ্ধে নকছাৰী দেৱেৰাপাৰ চাৰিআলিত যোৰহাট আছুৱে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদস্থলীত দেৱাশীষৰ পিতৃ মাতৃ আৰু ভগ্নীৰ লগতে অংশগ্ৰহণ কৰে আছুৰ যোৰহাট জিলাৰ সভাপতি জিতু নেওগে দেৱাশীষ গগৈৰ হত্যাৰ ন্যায়িক তদন্তৰ লগতে দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীত সাব্যস্ত কৰা মানৱ শৃংখল কাৰ্যসূচীত উপস্থিত হোৱা ন্যায়িক দণ্ডাধীশ প্ৰশ্ন প্ৰয়াত দেৱাশীষৰ পিতৃৰ বিবেকক সুধি পিনি কওক যে মোৰ ল'ৰাটো যদি হেৰালেহেঁতেন মই কি কৰিলোহেঁতেন তেতিয়াহ'লে আপুনি মেজিষ্ট্ৰেট হিচাপে আপুনি সেই আসনৰ পৰা মেজিষ্ট্ৰেট নহয় এজন সাধাৰণ ব্যক্তি হিচাপে আপুনি নিজক সুধি চাওক বিবেকক মোৰ ল'ৰাটো যদি মোৰ সন্মুখত মৰিয়াই মৰিয়াই মাৰি থকা দৃশ্যটো দেখিলোহেঁতেন তেতিয়াহ'লে সেই মৰ্মান্তিক বেদনাটো আৰু বেদনা কিয় পাৰি ইতি গতিকে মই সেইকাৰণে ন্যায় পাব বিচাৰিছোঁ এটা ল'ৰা হেৰাই মোৰ পুত্ৰ হেৰাল কিন্তু মই ন্যায় পোৱাটো আশা কৰিছোঁ আৰু এই ৰাজপথলৈ অহাটো মই একেবাৰে আশা কৰা নাছিলোঁ আৰু এতিয়াও মই বিচৰা নাই যে সেই ঘটনাৰ লগত জড়িত ব্যক্তি মুক্ত আকাশৰ তলত ঘূৰি ফুৰক এই হত্যাই শেষ হত্যা হওক বুলি মন্তব্য দেৱাশীষৰ পিতৃৰ হত্যাকাণ্ডটোৰ ক্ষেত্ৰত তদন্ত ক্ষিপ্ৰতাৰ নোহোৱাৰ আৰু ৰহস্য কি প্ৰশ্ন উঠিছে প্ৰয়াত দেৱাশীষৰ বন্ধু আদিত্য দাসৰ বক্তব্য কিয় গ্ৰহণ কৰা নাই তদন্তকাৰী আৰক্ষীয়ে কি শক্তিৰ বলত তদন্তৰ আওতাৰ বাহিৰত আছে গাভৰু চাহবাগিচাৰ পৰিচালক আৰু সহপৰিচালক এই ৰহস্যসমূহৰ পৰা আৰ কাপোৰ আঁতৰিবনে সেয়া পৰৱৰ্তী সময়তহে দেখা পোৱা যাব মৰিয়নিৰ পৰা জীৱন দত্ত আছাম টক্স।